हेलो गाइज गुड मर्निंग की खबर আপোনালোকৰ নিশ্চয় খবৰ সকলোৰে ভাল চাই মোৰ একদম ভালে চলি আছে দে বৰ্তমান আৰু যি সকলে মুখ লৈ আপোনালোকৰ এই পোক লগা মগজটোত গেলা গেলা ভাববিলাক সোমাই আছে যে এই ভাববিলাক আপোনালোকে অকমান দূৰ কৰক বুজিছেনে যদিও দূৰ নকৰে আপোনালোকৰ এই গেলা মগজটোতে ৰাখি থৈ দিয়ক কবলৈ নালাগে গম পাইছে না আৰু আজি ভিন্দৰ ঘৰলৈ যাব তাৰ পিছত আজি অকমান মানে ভিন্দৰ কাৰণে আজি ঘুগুনি বনাইছো পায়স বনাইছো লুচি বনাম সেইখিনি বস্তু মানে এয়া ৰেডি কৰি থৈছো জহাছত অকমান তিয়াই থৈছো এতিয়া বনাবলৈ আহিছো আৰু পাকঘৰলৈ লৰালৰিকে সোনকালে উঠিলো কামখিনি কৰি লৈছো এতিয়া বনাও আৰু কিন্তু আজি মনটো খুব বেয়া লাগি আছে এইকেইটা দিন মানে কিবা এটা ভাল লাগি আছিল ইফালে ওলাওতে সোমাওতে একদম মানে চিঞৰি আছিলে বাকৰি আছিলে ধেমালি ধুমলা কৰি আছিলো তো অকমান কিবা এটা ভাল লাগিছিলে তো আজি যাবগে যে একেবাৰে ঘৰটো মানে নিজান হৈ যাব সেইটো কাৰণে আপোনালোকক অকমান মনৰ ভাৱনাটো মানে আপোনালোকক অকমান মানে জনালো আৰু সিমানে তেতিয়াহ'লে লৰালৰিকে বনাইলো কি বনালো একদম লাষ্টত দেখাইছো ঠিক আছে এইফালে ৰুটি বনাই আছো তাৰ পিছত এইফালে পায়সখিনি মোৰ হৈ গ'ল এতিয়া আৰু এখন দুখনকে বনাই লৈ ইহঁতক দি লওঁ তাৰ পিছত 3:30 বজাত বিলিক থবলৈ যাম মানে 4:45 গাড়ী আছে আৰু আমাৰ ঘৰত আকৌ কিছুমানে শুকান ৰুটি খায় কিছুমানে তেলৰ ৰুটি খায় সেই অকমান আৰু দিগদাৰ হয় বনাওতে এখনকে থৈ লৈছো পিছে এইখিনি ঘুগুনি একদম আলু চালু ধুনীয়াকৈ মছলা দি মানুহজনে ৰাতিপুৱাই বনাই দিছে বেচেৰা গৰম হৈ আছে ধোঁৱা ওলাই আছে দেই তাৰপিছত বনাই লওঁ আৰু কিয় যি খাইছো খাবলৈ দি লৈছো এখনকে চেহেৰা দেখুওৱা নাই দে চেহেৰাটো দেখুৱাই দিওঁ নেকি হে দেখুৱাই দিওঁ একদম নিদিয়ে দে ভিনে চেহেৰা দেখুৱাব নিদিয়ে সেইটো কাৰণে ইহঁতক এখনকৈ দি লৈছো খাই লো খোৱাহে খাই দে ভিনে এইবিলাক মাৰিয়ে থৈছো ন আৰু বনাই আছো ফুলা শুকান ৰুটি দিম আকৌ সেই খাবি ৰ ৱা কৃষ্ণ খাবলৈ বনাইছো আকৌ কি কথা কো হে খাকেতো দেখো যাৰা কেঁচা লাগ ৰা এইফালে এখনকৈ বনাই আছো দেই গাই চাওক দেই ৰাতিপুৱাৰ পৰা আজি আমাৰ ঘৰত ৰুটি ভাবিছিলো লুচি বনাম বুলি লুচি বোলে কোনেও নাখায় ৰুটি বনাই দিলো ঘুগুনি তাৰপিছত পায়স তাৰপিছত চাহ বনাম আৰু তাৰপিছত পানী এগিলাচ সৈতে ধুনীয়াকৈ ৰাতিপুৱা নাস্তাকণ খাওঁ আৰু এতিয়া ৰাখো দেই গাই দুপৰীয়া যুদ্ধখিনি আছে আকৌ আজি বা কি হয় আজি যাম আকৌ গুৱাহাটী লখৰা যাম লখৰা বাছ ষ্টেণ্ড ভিন্দুক থবলৈ বুলি যাওঁ আৰু তাতে আকৌ দেখা দেখি হ'ম দেই বাই বাই